স্বাগতম জানাইছো। জাগিৰোডৰ ৰাজভোগ ধাবাৰ সমীপতে ভয়ংকৰ দুৰ্ঘটনা। দুৰ্ঘটনাৰ ফলত চালকৰ আসনত আবদ্ধ ট্ৰাকৰ চালকজন আৰু দুৰ্ঘটনাত বিধ্বস্ত হৈ পৰিছে ট্ৰাকখনৰ সন্মুখ ভাগ। এই দৃশ্য বহু চেষ্টাৰ অন্তত চালকক উদ্ধাৰ কৰিবলৈ অৱশ্যে সক্ষম হৈছে সকলোৱে। অত্যন্ত শিহৰণকাৰী কিছু দৃশ্যাংশ, বহু যুঁজ পাগৰ কৰি আৰু বহু চেষ্টা কৰি চালকগৰাকীক উলিয়াবলৈ সক্ষম হৈছে জাগিৰোডৰ এই যি দুৰ্ঘটনা। ৰাজভোগ ধাবাৰ সমীপতে এই দুৰ্ঘটনা। দুৰ্ঘটনাৰ ফলত চালকৰ আসনত তাত আবদ্ধ হৈ পৰিছিল আসনখনতে চালকগৰাকী। দুৰ্ঘটনাত বিধ্বস্ত হৈ পৰিছে ট্ৰাকখনৰ সন্মুখ ভাগ। আৰু ডিব্ৰুগড়ৰ কৃত্ৰিম বানক লৈ এতিয়া হাত দাঙি দিছে বিধায়ক প্ৰশান্ত ফুকনে। ডিব্ৰুগড়ৰ কৃত্ৰিম বানক প্ৰাকৃতিক দুৰ্যোগ আখ্যা দিছে বিধায়কগৰাকীয়ে আৰু কৃত্ৰিম বান ৰোধ কৰিব নোৱাৰি অসহায় মন্তব্য কৰিছে বিধায়ক প্ৰশান্ত ফুকনে। কৃত্ৰিম বানৰ বাবে চহৰবাসীক দোষাৰোপ কৰি নলাত আৱৰ্জনা, বটল ইত্যাদি ইত্যাদি পেলোৱাৰ বাবে কৃত্ৰিম বানপানীৰ ভয়ংকৰ ৰূপ হোৱা বুলি মন্তব্য কৰিছে প্ৰশান্ত ফুকনে। উল্লেখযোগ্য যে বিগত চাৰিটা দিনে কৃত্ৰিম বানপানীত বিপৰ্যস্ত হৈ পৰিছে ডিব্ৰুগড় চহৰবাসী। চাৰিদিনে বন্ধ হৈ আছে শ শ ব্যৱসায়িক প্ৰতিষ্ঠান, গৃহবন্দী হৈ আছে চহৰবাসী, অসহায় হৈ চাই ৰৈছে জিলা প্ৰশাসনে। কি কৰিব, তাত কেনেকৈ পানী ওলাই যাব, হয়তো এতিয়া এই বৰষুণ বন্ধ হ'লেহে যেন সকলোখিনি শেষ হ'ব, নহ'লে এই ধৰণৰ যি চাৰিটা দিনৰ অৱস্থা, ডিব্ৰুগড়বাসীয়ে যেন এই পানীৰ মাজতে জলাকলা খাই থাকিব লাগিব। এই মুহূৰ্তত এক বিস্তৃত ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সাংবাদিক জেছিম আহমেদৰ। হয়, কৃত্ৰিম বানৰ আজি চতুৰ্থ দিন ডিব্ৰুগড়ত আৰু চতুৰ্থ দিনেও অপৰিৱৰ্তিত ডিব্ৰুগড়ৰ অৱস্থা। ডিব্ৰুগড়ৰ যি বিভিন্ন অঞ্চল আচলতে প্লাৱিত হৈ গৈ আছে, ক্ৰমান্বয়ে বাঢ়িছে পানী আৰু পানী ক্ৰমান্বয়ে বঢ়াৰ পাছতে এই যি পৰিৱেশ, সেই পৰিৱেশক তদাৰক কৰিবলৈ ডিব্ৰুগড়ৰ বিধায়কগৰাকী আজি নিজে ওলাই আহিছে আৰু ডিব্ৰুগড় বিধায়ক বৰ্তমান ডিব্ৰুগড় থানা চাৰিআলিতে আছে আৰু তেওঁ বিশেষ আচলতে স্পষ্টকৈ তেওঁ কথাবোৰ কৈছে যদিও, কিন্তু পানী নিষ্কাশনৰ বিশেষ ব্যৱস্থা তেওঁলোকৰ লগত বৰ্তমানে আমি দেখি পোৱা নাই, যাক লৈ জনসাধাৰণ ভুগিত হৈ আছে। এয়া ডিব্ৰুগড়ৰ সামগ্ৰিক পৰিৱেশ মই যদি দেখুৱাওঁ, এবাৰ কেমেৰা ঘূৰাই ডিব্ৰুগড় বৰ্তমান থানা চাৰিআলিয়া, এয়া চহৰৰ মাজমজিয়াৰ থানা চাৰিআলি। থানা চাৰিআলি কিন্তু একেদৰেই আছে, একেদৰেই থানা চাৰিআলি আছে। কালিৰ পৰা আৰু অধিক বৃদ্ধিহে পাইছে পানী আৰু পানীৰ যি পৰিমাণ, সেই পানীৰ পৰিমাণ ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে বিভিন্ন ঠাইত। আৰু আমি যদি শেহতীয়া পৰিৱেশ দেখুৱাওঁ, এজন লোক আছে, মোৰ নিজৰ ছাতিটোৱে তেওঁ ধৰি দিছে, কেনেকুৱা সমস্যাত আছে, আপ কেছে সমস্যা মে হাব, বহুত বুঢ়ী হালত, কা ঘৰ মে পানী হে, ঘৰ মে পানী হে, দোকান যাত না পানী, কিতনা দিন হৈছে দোকান বন্ধ, তিন চার দিন হো গয়া, আবি কিয়া সোচ রে কিয়া কৰনা হোগা, আবি আব কিয়া কৰনা হোগা, পড়ে হে এসে হি পড়ে হে, নুকসান হো রহা হে পুরা, হ্যাঁ কিতনা নুকসান হো রহা হে, ঘর মে সামান নুকসান হো রহা হে, ঘর মে হো রহা হে, দোকান পে হো রহা হে, হয় ঘৰ দোকান সকলোতে আচলতে পানীৰে আৱৰি পৰিছে আৰু যাৰ বাবে তেওঁলোকে যথেষ্ট লোকচানৰ সন্মুখীন হ'ব লগা হৈছে, অচল হৈ গৈছে জনজীৱন, বিশেষকৈ আৰ্থিক অৱস্থাটো দুৰুলা কৰিছে। পইচা যি টকা পইচা মানুহে দৈনন্দিন জীৱনত ঘটে, যিখিনিৰে উপাৰ্জনেৰে তেওঁলোকে ঘৰটো চলে, সেই ঘৰৰ চলাৰ যি বাট, সেই বাটেই বন্ধ হৈ গৈছে। তাৰোপৰি চহৰৰ মাজমজিয়াত থকা ঘৰসমূহত এতিয়া পানীৰে পৰিপূৰ্ণ হৈছে, গোটেই আৱৰ্জনাপূৰ্ণ পানী আৰু নিজৰ আচবাব, ঘৰৰ বহু বস্তু তেওঁ মুখেই ছাটি ধৰিছে এজন জ্যেষ্ঠ লোক, তথাপিতো তেওঁ ছাটি ধৰিছে। প্ৰবল বৰষুণ বৃষ্টিপাত কালি নিশাৰ পৰা অব্যাহত আছে, আজি চাৰিদিন ধৰি কম বেছি পৰিমাণে বৰষুণ আছিলে, আজি কিন্তু যোৱা নিশাৰ পৰা ক্ৰমান্বয়ে বৰষুণ দি আছে, বৰষুণ ৰোৱা নাই, যাৰ বাবে পানীৰ পৰিমাণ বৃদ্ধি পাইছে আৰু একে সময়তে ডিব্ৰুগড়ৰ যি ব্ৰহ্মপুত্ৰৰ বিপদসীমাৰ জলস্তৰ সেয়াও বৃদ্ধি পাইছে। এইটো এটা বেলেগ দিশ, কিন্তু ডিব্ৰুগড় চহৰৰ মাজত পানীৰে আবদ্ধ সাগৰ সদৃশ পৰিৱেশ। আমাৰ লগত প্ৰশান্ত ফুকন আছে, আমি পোনপটীয়াকৈ কথা পাতিম। ছাৰ, কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ পৰিকল্পনাৰ কথা ভাবিছে, আপুনি পানীত ওলাই আহিছে? এতিয়া প্ৰথম কথা হ'ল, আমাৰ যিটো বৰষুণ, ৰেইনফল, ৰেইনফল ইমান বেছি হৈছে, যদি আপোনাক লিটাৰলৈ যদি কনভাৰ্ট কৰোঁ, যোৱাকালি গধূলিলৈকে 150 কোটি লিটাৰ পানী বৰষুণ হিচাপে ডিব্ৰুগড় এণ্ড কেচমেণ্ট এৰিয়াত, এয়াৰপৰ্টৰ পৰা লৈ ইউনিভাৰ্চিটিলৈকে এনেকুৱা বৰষুণ হৈছে। ইফালে ব্ৰহ্মপুত্ৰ বাঢ়ি আছে, মানে এইটো ডিজাষ্টাৰ এটা, এইটো এটা মানে প্ৰাকৃতিক দুৰ্যোগ হৈছে। এইটো এটা কোনো উপায় নাইকিয়া যে পানী যিখিনি আছে আমি উলিয়াই পেলাই, 7টা পাম্প চলি আছে, আপোনালোকে গৈ চাই লওক, 7টা পাম্প আপোনাৰ ইয়াৰ পৰা নাতি দূৰৈত আছে, 7টা পাম্পৰ ভিতৰত এটা পাম্পৰ ডাঙৰ পাম্প যিটো আছে তাৰ ডিচাৰ্জ পাৰ ছেকেণ্ড 700 লিটাৰ পানী আমি ডিচাৰ্জ কৰিছোঁ, বাকী যিকেইটা পাম্প আছে চব 350 লিটাৰকৈ 7টা পাম্প আমি ডিচাৰ্জ কৰি আছোঁ। কিন্তু উপায় নাইকিয়া হৈছে, যে ইমান বৰষুণ,
আৰু আমি এটা যিখিনি বস্তু যত আছে ইয়াত মানুহৰ অসুবিধা হৈছে তাৰ কাৰণে এছ ডি আৰ এফৰ আমি ৰেডি কৰি থৈছোঁ ডিজাষ্টাৰ উপায়ুক্ত মহোদয় এতিয়া গৈছে গৈছে হেৰিলে গৈ মধুপুৰত যিখন চুইচ আছে আমাৰ যিখন চুইচ চেঁচা নৈ আৰু দিহিং যদি বাঢ়ে আমি চুইচখন বন্ধ কৰি দিব লাগে কিন্তু আমি চুইচ বন্ধ কৰা নাই ড্ৰেইনেদি ভালকৈ পানী গৈ আছে বানতবোৰ গৈছে জোনাৰ শিৱগুৰি গাঁও বানত আবদ্ধ হৈ আছিল ষাঠিখনৰো অধিক গাঁও ইফালে শনিবাৰে পুৱাৰে পৰা দ্ৰুতগতিত পানী বৃদ্ধি হোৱাৰ পিছতে জোনাই মহকুমা প্ৰশাসন আৰু এছ ডি আৰ এফ বাহিনীৰ দলে গাঁওখনত উপস্থিত হৈ শিশু মহিলাসহ প্ৰায় 60 লোকক নিশা উদ্ধাৰ কৰে আৰু বৰ্তমান বান বিধ্বস্ত ৰাইজক জোনাই উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অস্থায়ী তাত যি শিবিৰ তৈয়াৰ কৰা হৈছে আশ্ৰয় শিবিৰ পাতি মহকুমা প্ৰশাসনে থকাৰ ব্যৱস্থা কৰি দিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ পিছতে ব্ৰহ্মপুত্ৰৰ উপনৈ চিয়াং দিবাং বিশেষকৈ আৰু দতুং নদীৰ বানে এতিয়া সম্পূৰ্ণৰূপে প্লাবিত কৰি তুলিছে সমগ্ৰ গাঁওখনক সময়খিনিতে আন এটা বিৰতিৰ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Tojo. মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সরকারের মন্ত্রিসভা সম্প্রসারণ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্ত্রিসভাত স্থান পাব তিনিগৰাকী নতুন মন্ত্রীয়ে নতুন মন্ত্রিসভার সম্প্রসারণের সমান্তরালকৈ সলনি হব বিধানসভার অধ্যক্ষ বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ আসনত বহিব নতুন অধ্যক্ষ বিপৰীতে অধ্যক্ষ বিশ্বজিৎ দৈমাৰী হ'ব নতুন মন্ত্ৰীসভাৰ এগৰাকী মন্ত্ৰী কিয়নো 2025ত অনুষ্ঠিত হ'ব বিটিআৰ নিৰ্বাচন বিটিআৰ নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিৰ সন্মুখত থকা একমাত্ৰ নেতা হ'ব বিশ্বজিৎ দৈমাৰী তেনে সময়ত বিধানসভাৰ দৰে গুৰুত্বপূৰ্ণ পদবীত থাকিলে বিটিআৰ নিৰ্বাচনত সন্মুখৰ পৰা দায়িত্ব পালনত অসুবিধাত পৰিব বিজেপি সেয়ে বিধানসভাৰ অধ্যক্ষ পদৰ পৰা আঁতৰাই বৰ্তমানৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীক দিয়া হ'ব মন্ত্ৰীৰ পদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰীসভাক সম্প্ৰসাৰণৰ কথা আনুষ্ঠানিকভাৱে প্ৰকাশ কৰাৰ পিছতে চৰ্চালৈ আহিছে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্ৰসংগ মন্ত্ৰীসভাখন চলাই লৈ যোৱাৰ ক্ষেত্ৰত চৰকাৰী কাম কাজ চলাই যোৱাৰ ক্ষেত্ৰত কেতিয়া কাক কত হ'লে ভাল হ'ব বুলি ভাবে তেনেকুৱা ধৰণৰ মুখ্যমন্ত্ৰীৰ এই কৰ্তৃত্বটো আছে হিচাপে সময়ে সময়ে সেইবোৰ চলি থাকিব কৰ্ণধাৰ বৈঠকে যাতে যাক যেতিয়া লাগে বুলি ভাবে যাক নামিব লাগে বুলি ভাবে এতিয়া মন্ত্ৰীটো বাদে দিয়ক মোকতো চবৰ পৰাও উঠাই পেলাই বেলেগ কামতো নিয়োজিত কৰিব পাৰে অৱশ্যে নিশা শুনা কথাবোৰ কেতিয়াবা শুদ্ধ নহ'ব পাৰে কিন্তু দিনৰ পোহৰৰ কথাবোৰ সত্য আকাৰে ইংগিতে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে অনিৰ্দিষ্টকাললৈ বন্ধ কৰি দিয়া হৈছে বৰ্তমান মাজুলী নিমাতী সংযোগী যাত্ৰীবাহী ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ পৰিপ্ৰেক্ষিতত আভ্যন্তৰীণ জল পৰিবহণ বিভাগে জাৰি কৰিছে এই সিদ্ধান্ত আৰু পানীত বুৰ গৈ আছে নিমাতী আৰু মাজুলী পাৰঘাটৰ দুয়ো পাৰৰ ৰেম্পবোৰ ইফালে অফলামুখ পাৰঘাটলৈ যোৱা এটা সৰু পথ ছিগি যোৱাৰ ফলতে শনিবাৰে বন্ধ হৈ পৰিছিল ফেৰী চলাচল পৰৱৰ্তী জাননী নিদিয়ালৈকে বন্ধ থাকিব ফেৰী সেৱা নানান পৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ ক্ৰমান্বয়ে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু তাৰ ফলত যোৱাকালিৰ পৰা ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ অতি বৃদ্ধি পাইছে অতিকৈ বৃদ্ধি পাইছে তাৰ ফলতে আমাৰ বিভাগীয় কৰ্তৃপক্ষই অনিৰ্দিষ্টকালৰ বাবে নিমাতী কমলাবাৰী আৰু অফলা নিমাতী দুয়োটা ঘাট বন্ধ কৰি দিয়া হৈছে যিহেতু আমাৰ ইয়াত ৰেম্প নাই বিশেষকৈ কাৰণে গোটেই নিমাতী ছাইড আৰু হওক মাজুলী ছাইডৰ গোটেই পাৰখিনি পানীৰ তলত বুৰ গৈছে ইয়াতে থকা ক্ষুদ্ৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহো পানীৰ তলত বুৰ গৈছে আৰু আমাৰ মানে নাওসমূহ লগাবলৈ ৰেম্প নাই নোহোৱাৰ কাৰণে অনিৰ্দিষ্টকালৰ বাবে নাওখিনি যাত্ৰীবাহী নাওখিনি বন্ধ কৰা হৈছে
আর বিগত কেবাদিনো ধরে সুবুরিয়া রাজ্য হয়ে থাকা নেড়ানেপেড়া বরষুণের ফলতে ফেনে ফুটুকারে উফন্দি উঠিছে রাজ্যের কেবাখনো নৈ উপনৈর জলস্তর। রাজ্যজুড়ি নেড়ানেপেড়া বরষুণ হয়ে থাকার ফলত বিপর্যস্ত কেবাখনো জেলার স্বাভাবিক জনজীবন। বানর কবলত তিনিচুকীয়া ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যানের কেবাখনো রাজহ গাঁও আর বানর কবলত তিনিচুকীয়ার ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যান, লাইকা, ইফালে গুইজা, নতুন রঙাগড়া গাঁও, খামটি গোয়ালি আদি রাজহ গাঁওবর এটা বানর কবলত। ব্রহ্মপুত্রর ডিব্রু নদীর উফন্দি অহা ফলত গুইজান আর নতুন গাঁওর মূল পথর উপরে পানি বাগরি আছে। বান পরিস্থিতির বুঝ লৈছে মন্ত্রী সঞ্জয় কিষাণে। এই সন্দর্ভত এক রিপোর্ট আগবাইছো আমার তিনিচুকীয়ার সাংবাদিক উপাসনা বৰুৱা গোস্বামীর। কেইদিনমানৰ পৰা নেৰানেপেৰা বৰষুণৰ ফলত ডিব্ৰু নৈৰ লগতে ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ সেয়া বৃদ্ধি পাইছে আৰু আমি বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়াৰ গুইজানত। যিহেতু আমি দেখুৱাইছোঁ মোৰ সতীৰ্থ গুইজানৰ পৰিৱেশ, যিটো বিশ্ববিখ্যাত ডিব্ৰু সৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ইতিমধ্যে বানপানীৰ কবলত, আৰু আমি যিটো গুইজানত আছোঁ গুইজানৰ যিটো আমি পৰিৱেশ দেখুৱাইছোঁ ইটো পাৰে হৈছে ডিব্ৰু সৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু সম্পূৰ্ণৰূপে ইতিমধ্যে বানৰ কবলত দেখা পোৱা গৈছে। আৰু যিসকল আচলতে এই যি ডিব্ৰু সৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ওচৰত আচলতে দাঁতিগড়া অঞ্চলসমূহত যি আছে গাঁওসমূহ আছে সেই গাঁওসমূহ বৰ্তমান বানপানীৰ কবলত, আৰু যি গাঁৱৰ যি বাসিন্দা তেনেধৰণে তেওঁলোকে জীৱন যাপন কৰিবলগীয়া হৈছে। যিহেতু এই মুহূৰ্তত এক ভয়াৱহ পৰিস্থিতি বুলি ক'ব লাগিব, প্ৰতিবাৰে যিহেতু বানপানী আহিলে এনেধৰণৰ পৰিস্থিতি সন্মুখীন হয় যি বাসিন্দাসমূহ আছে ডিব্ৰু সৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে দাঁতিগড়া অঞ্চলৰ বা গুইজানৰ যিসকল ৰাইজ, আৰু এই মুহূৰ্ততো দেখা পোৱা গৈছে একেই পৰিৱেশ। আচলতে গুইজানৰ যি প্ৰায় ওচৰে পাঁজৰে দাঁতিগড়া অঞ্চলৰ যি আচলতে সাতটাকৈ গাঁও ইতিমধ্যে বানপানীৰ কবলত গৈছে। লগতে যিহেতু বানপানী আহিবই বুলি সকলোৱে জানে, যাৰ বাবে প্ৰতিজন ঘৰতে আচলতে প্ৰতিখন ঘৰতে এখনকৈ টুলুঙা নাও তেওঁলোকে ৰাখে আৰু টুলুঙা নাৱেৰে যাতায়াত কৰিবলৈ তেওঁলোকে যত্ন কৰে। এইখিনি সময়ছোৱাত যিহেতু পথৰ ওপৰছোৱাত পানী এবুকু পানী বুলি ক'ব লাগিব, তেনেধৰণে তেওঁলোকে টুলুঙা নাৱেৰে যাতায়াত কৰে ঘৰৰ পৰা। যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে নিজৰ বিদ্যালয়লৈ অহা যোৱা কৰে, আৰু বিশেষকৈ গুইজানত যিহেতু বন সংমণ্ডলৰ কাৰ্যালয়ৰ পৰা আৰম্ভ কৰি আচলতে গুইজান আউটপোষ্ট আৰক্ষী চকী পানীৰ কবলত ইতিমধ্যে গৈছে। আৰু আমি দেখুৱাইছোঁ এয়া ডিব্ৰুচৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰিৱেশ। আচলতে গুইজানত আমি উপস্থিত হৈছোঁ, আমি টুলুঙা নাৱেৰে আচলতে আহি গুইজানত উপস্থিত হৈছোঁ, যি ওখ স্থানত আমি উপস্থিত হৈছোঁ আৰু ইয়াৰ পৰিৱেশ আমি দেখুৱাইছোঁ। আৰু আমাৰ লগত যিহেতু কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণ উপস্থিত আছে, আমি তেওঁৰ পৰা পোনে পোনে কিছু কথা জানিব বিচাৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি যিহেতু টুলুঙা নাৱেৰে নিজৰ যাত্ৰা কৰি আহি পাইছে বা সকলোৰে খবৰ ল'বলৈ আহিছে, কি ক'ব যিহেতু জলস্তৰ বৃদ্ধি পাইছে ইতিমধ্যে? এইকেইদিন সমগ্ৰ অসমতে নেৰানেপেৰা বৰষুণৰ ফলত বিশেষভাৱে সকলো ঠাইতে বানপানীৰ সৃষ্টি হৈছে, আৰু বৃহৎ আমাৰ গুইজান অঞ্চলটো আজি আমি আহিছোঁ ইয়াতো দেখিছোঁ অতি ভয়াৱহ পৰিস্থিতি। বিশেষভাৱে এইটো আমাৰ গুইজান নৈ, গুইজান নৈৰ ইটো পাৰে গৰমজান আছে, লাইকা আছে, দধিয়া আছে, পমুৱা আছে, আৰু সেইসমূহ গাঁৱত এতিয়াও মানুহ আছে। সেইসমূহ গাঁৱত এতিয়াও ম'হৰ খুঁটি আছে, গৰু আছে, কিন্তু বৰ্তমান যিটো পৰিস্থিতি সকলোৱে যথেষ্ট কষ্টৰ মাজত আছে। লগতে আমাৰ ইটো পাৰ্টত প্ৰায় কেইবাখনো চাহ বাগিচা, লগতে কেইবাখনো গাঁও আমাৰ লেবগুৰি, ঠেলাঘাট, নতুন গাঁও, ৰঙাগড়া, ললনি, লগতে অন্যান্য যিসমূহ লাগি থকা গাঁও আছে সকলোবিলাকতে যথেষ্ট পানী সোমাইছে, সকলোবিলাক লাইনৰ ভিতৰলৈকে পানী সোমাইছে। গতিকে এটা ডাঙৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। জিলা প্ৰশাসনে আগতীয়াকৈ সকলোবিলাক ব্যৱস্থাসমূহ, সকলোবিলাক যাৱতীয় ব্যৱস্থা ঠিক কৰি ৰখা হৈছে। মই যোৱাকালি উপায়ুক্ত ডাঙৰীয়াৰ লগত বহিছোঁ, এনেধৰণৰ পৰিস্থিতিৰ লগত আমি কেনেকৈ ধৰণৰ মোকাবিলা কৰিব, কেনেকৈ ধৰণৰ মানুহখিনিক সহায় কৰিব পৰা যায়, ৰিলিফৰ পৰা আদি কৰি পেলাই সকলোবিলাক ব্যৱস্থা যাতে আমি সময়মতে কৰিব পাৰোঁ তাৰ কাৰণে সকলো ব্যৱস্থা ঠিক কৰি থোৱা হৈছে। মাত্ৰ যি ধৰণৰ পানী বৃদ্ধি হৈছে আৰু অধিক পানী হোৱাৰ সম্ভাৱনা আমি দেখিছোঁ, তো গতিকে সকলো হয় যে ডিব্ৰু সৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত যিসকল জীৱ জন্তু আছে যিটো পানী হৈছে তেওঁলোকৰ বাবেও যথেষ্টখিনি অসুবিধা আছে। নিশ্চিতভাৱে ইতিমধ্যে মই মানুহ লগ পাইছোঁ, তেওঁলোকে কৈছে যে আমি ইটো পাৰে ম'হৰ খুঁটি এৰি থৈ আহিছোঁ, গতিকে আমি এতিয়া যাবই লাগিব। তো এনেধৰণৰ পৰিস্থিতি আছে, তাতে কেইবাখনো ম'হৰ খুঁটি আছে আৰু তাতে এতিয়াও ম'হসমূহ তাতে আছে, গৰু আছে। গতিকে যদি পানী ইয়াতকৈ আৰু বেছি বৃদ্ধি হয় তেতিয়াহ'লে নিশ্চয় সেই গৰু ম'হৰ কাৰণেও এটা ডাঙৰ পৰিস্থিতিৰ সৃষ্টি হ'ব। আমি আশা কৰিছোঁ যদি পানী কমি যায় তেতিয়াহ'লে তেনেধৰণৰ একো পৰিস্থিতি নহয়, তথাপিও আমি আশা কৰিছোঁ যাতে সকলো ভালে কুশলে থাকে।
এইটো মাই থান ষ্টিল নহয়। অ ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাই থান ষ্টিল। উচ্চাৰণ পোৱাটো শুদ্ধ বুলি মন্তব্য বিশ্বজিৎ দৈমাৰীৰ। ৰাতি কিবা এটা শুনাটো বিশ্বাস কৰিব নালাগে, ৰাতিপুৱাহে ফচলা মিছা, ৰাতিপুৱা নহয় ঘণ্টা, হয় না নহয়? এদিনাওতো সবেই শুনিছিলে যে চেণ্ট্ৰেল মিনিষ্টাৰ অমুক হ'ব তমুক হ'ব, লাষ্টততো হোৱাৰ সময়তহে গম পালে যে মন্ত্ৰী কোনি হ'ব, এতিয়া কাক দোষ দিব। তো অসমতো এইটো চলি আছে, তো নিশ্চিতভাৱে মুখ্যমন্ত্ৰী ডাঙৰে ঘোষণা কৰি আছে যে তেখেতে মন্ত্ৰীসভা সালসলনি কৰিব 15 আগষ্টৰ আশে পাশে, তো সেইদিনাটোহে বিশ্বাস কৰিবা। পিছে ৰাজ্য চৰকাৰৰ নতুন মন্ত্ৰীসভাৰ এগৰাকী মন্ত্ৰী যদি বড়ো জনগোষ্ঠীৰ, তেন্তে বাকী দুগৰাকী হ'ব এগৰাকী বৰাক আৰু আনগৰাকী উজনিৰ। ইয়াৰে বৰাকৰ নেতা কৃষ্ণেন্দু পালে মন্ত্ৰিত্ব লাভ কৰাটো এক প্ৰকাৰ নিশ্চিত। পিছে কোন হ'ব পৰৱৰ্তী অসম বিধানসভাৰ অধ্যক্ষ, ইয়াকে লৈ চৰ্চাত আছে প্ৰাক্তন অসম বিধানসভাৰ অধ্যক্ষ। নেৰনেপেৰা বৰষুণ হৈ থকাৰ ফলত ভয়ানক হৈ পৰিছে টিয়কৰ জাজিমুখৰ বান পৰিস্থিতি। কোবাল সোঁতত ছিগি গৈছে জাজিমুখ। তিনিআলিৰ পৰা হাতী খাল সংযোগী পথৰ বহুকেইটা স্থান এই পৰ্যন্ত পথছোৱাত কোনো ধৰণৰ সতৰ্কীকৰণৰ ব্যৱস্থাও লোৱা নাই প্ৰশাসনে। ইপিনে চাপৰিত আবদ্ধ হৈ আছে হাজাৰ হাজাৰ গোধন, ভয়ংকৰ বান প্লাৱিত হৈছে ন ন অঞ্চল, পৰিস্থিতি যথেষ্ট উদ্বিগ্নতা। টিয়কৰ ৰিপৰ্ট আগবঢ়াইছো আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ। জাজিমুখৰ বান পৰিস্থিতি ইতিমধ্যে অতি ভয়ানক হৈ পৰিছে। জাজিমুখৰ বান পৰিস্থিতি ইতিমধ্যে যি আচলতে কালিৰে পৰা যি প্ৰবল গতিত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী বৃদ্ধি পাইছে, ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে আৰু ইতিমধ্যে ন ন অঞ্চল প্লাৱিত হৈছে। মই দেখুৱাইছোঁ এই মুহূৰ্তত জাজিমুখৰ পৰা, জাজিমুখ পাৰঘাটৰ পৰা যি আচলতে বেজৰচিগা হাতীখাল সংযোগী পথ, এই পথসমূহ সম্পূৰ্ণ প্লাৱিত হৈ পৰিছে আৰু বহু স্থানত সহায় লৈ যোৱা পৰিলক্ষিত হৈছে। আৰু একেদৰে বহু পৰিয়াল ইতিমধ্যে বানৰ কবলত পৰিছে, সমগ্ৰ অঞ্চলটোৱে প্লাৱিত হৈ পৰিছে আৰু যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। এই যি স্থানত আছোঁ, এই স্থানত দেখিছে যে প্ৰবল সোঁত ইতিমধ্যে পথছোৱা ছিঙি লৈ গৈছে। ব্ৰহ্মপুত্ৰৰ যি কোবাল সোঁত, এই সোঁতে পথছোৱা ছিঙি লৈ গৈছে, এটি পকী পথ। আৰু যিহেতু আজি আমি পুৱাৰ ভাগতো এই কথাটো উল্লেখ কৰিছিলোঁ যে ইতিমধ্যে যিসমূহ ইয়াৰ লোক, এই লোকসকলৰ যি গোধন, সেই গোধনসমূহ চাপৰিত এতিয়াও আবদ্ধ হৈ আছে। শ শ গোধন ইতিমধ্যে চাপৰিত আবদ্ধ হৈ আছে আৰু যিহেতু এই পৰ্যন্ত সেইসমূহ গোধনসমূহক কিন্তু উদ্ধাৰ কৰিব পৰা নাই। ইতিমধ্যে বহু চাপৰি পানীত ডুব গৈছে, যথেষ্ট চিন্তিত হৈ পৰিছে ইয়াৰ যিসকল নৈপৰীয়া লোক, এই লোকসকল চিন্তিত হৈ পৰিছে। আৰু এই যি পথ দেখিছে, এই পথটোৰ এটা স্থানতেই নহয়, বহুকেইটা স্থানত ইতিমধ্যে ছিঙি লৈ গৈছে, ইয়াৰ ওপৰে পানী বাগৰিছে আৰু বহু পৰিয়ালৰ ঘৰ দুৱাৰ পানীত তল গৈছে। মই অকণমান, আপুনি ইয়াৰ স্থানীয় লোক এটা কথা ক'ব লাগিব যে যোৱাকালিৰ পৰা যি পলনকাৰীত যি বানে তাণ্ডৱ সৃষ্টি কৰিছে, এই তাণ্ডৱৰ ফলত আচলতে টিয়ক ৰাজচক্ৰই হওক আৰু পূব দুৱাৰ ৰাজচক্ৰ হওক, দুয়োটা ৰাজচক্ৰৰ অন্তৰ্গত জাদিমুখ পঞ্চায়তৰ এটা বৃহৎ এলেকা আপোনাৰ বানপানী কবলত পৰিছে, যাৰ ফলত আপোনালোকে এই অঞ্চলটো যিহেতু কৃষি প্ৰধান অঞ্চল বা গোধন বা গৰুমুখ পোহপালন কৰি তেওঁলোকে আচলতে জীৱন নিৰ্বাহ কৰে। কিন্তু বৰ্তমান সময়ত চাপৰিত আচলতে বহু শ শ গৰুমুখ বৰ্তমান আবদ্ধ হৈ আছে। এই মুহূৰ্তত আমি চৰকাৰ তথা প্ৰশাসন, যোৰহাট টিয়ক ৰাজচক্ৰ বিষয়া, যোৰহাট ৰাজচক্ৰ বিষয়া আৰু যোৰহাট জিলা প্ৰশাসনক আমি এটা কথাই আহ্বান জনাইছোঁ, আপোনালোকে তাৎক্ষণিকভাৱে যাতে যিসমূহ বান পৰিস্থিতি হেৰিয়ৰ খাতিৰে আপোনালোকে যিসমূহ মিচিং ৱাটাৰ পাম্পেই হওক বা এছ ডি আৰ এফ আদি কৰি এনেকুৱা ধৰণৰ ইয়াত মানুহ নিক্ষেপ কৰক, যিহেতু বৰ্তমান সময়ত টিয়ক ৰাজচক্ৰ চক্ৰ বিষয়াগৰাকী অহা পৰিলক্ষিত হৈছে। কিন্তু কেৱল তেওঁলোকে পৰ্যবেক্ষণে নকৰি যাতে এটা সুতান্ত্ৰিক মানে এটা ব্যৱস্থা গ্ৰহণ কৰে, সেই কথা আমি আহ্বান জনাইছোঁ।
নেৰানেপেৰা বৰষুণ হৈ থকাৰ পিছতে উত্তৰাখণ্ডৰ হৰিদ্বাৰত জলপ্ৰলয় নামি আহিছে। ধাৰাষাৰ বৰষুণৰ ফলত বিপদজনকভাৱে বৃদ্ধি পাইছে গংগাৰ জলপৃষ্ঠ। ফেনে ফুটুকাৰে উফন্দি উঠা গংগা নৈত উটি গৈছে পাৰত ৰখাই থোৱা প্ৰায় শতাধিক বাহন। উল্লেখযোগ্য যে পাৰ্কিংস্থলীৰ পৰিৱৰ্তে গংগাৰ আশে পাশে থকা স্থানত গাড়ীবোৰ থোৱা আছিলে। সৌভাগ্যক্ৰমে পৰ্যন্ত হতাহত হোৱা নাই কোনো লোক। গংগাৰ পাৰত আৰক্ষী প্ৰশাসনৰ এতিয়া সতৰ্কতা জাৰি। बरसात की नदी का जल स्तर बढ़ गया है, इसलिए जल स्तर से दूर रहें और नदी के किनारे से दूर रहें। नहाते समय ध्यान रखें, पानी का बहाव कभी भी तेज हो सकता है, इसलिए समय संयम बरतें और नहाने में जो है नदी के अंदर ना घुसें। आपको दोबारा से बताया जा रहा है, बरसात का पानी का बहाव बहुत तेज है और जल स्तर अचानक बढ़ जा रहा है, इसलिए नहाते समय सुरक्षित नहाएं और सुरक्षित अपने घर पहुंचें। बारिश पहले थोड़ा थोड़ा धीरे धीरे बारिश हो रही है, एकदम तेज बारिश हुई। जब हमने वहाँ देखा तो तब तक जो है सारी गाड़ियाँ बह रही थी, बहुत सारी गाड़ियाँ, हमारी गाड़ियाँ बह रही। जिया जी की मेरी ये 8-9 गाड़ियाँ भाई, पानी एकदम बाढ़ आई ऊपर से। कुछ लोग जो है 1-2 गाड़ियाँ हटवाई हुई लोगों ने वहाँ पर, उतनी में बहुत तेज बारिश आई जिससे सारी एक साथ बही। बहुत तेज बारिश आई लेकिन बस गाड़ी खड़ी थी, मुझे पता नहीं चला कब बही। मुझे लोगों ने फोन आया मेरे कि तुम्हारी गाड़ी इधर आ गई है, मैं दौड़ के इधर आया, लेकिन मैं तो रस्सी उस्सी भी लेके आया हूँ कि कुछ करेंगे, लेकिन पानी कम नहीं हो रहा।